আমার এই ডেনি তো স্ট্রং কলনি দুটা কামুইলো মহে প্রথমতে খুব লাহে লাহে ঘুরাব লাগিব আমার শ্রীমতী লাইহাক সিং আছে মই ঘরতে মই টুপি লগাই আছো হেলমেট গুড মর্নিং সকলকে স্বাগতম জানাইছো আমার অন্য একটা ভিডিওলৈ আমি আজি ওলাইছো আমার বাড়িখনলৈ আজি বোলে মো কাটিব এজন মানুহ আহিব একেলগে আমি ঘৰৰ পৰা ওলাই যাম এতিয়া ওলাই আছোঁ তাকে আপোনালোকেও দেখুৱাম বুলি ভাবিছোঁ মৌনো কেনেকৈ কাটে সকলোৱে জানে কেনেকৈনো মৌ কাটে তথাপিও আমাৰ দেখুৱামচোন বাৰু কেনেকুৱাকৈ আমি মৌ কাটোঁ চাই থাকিব আপোনালোকে এয়া মিষ্টাৰ নাই আমি এতিয়া বাৰীলৈ গৈ আছোঁ যোনে মৌ কাটিব সেইজনৰ গাড়ীতে গৈ আছোঁ আমি বাৰীলৈ ট্ৰেফিকটো পাৰ হ'লোঁ মৰ্নিং গুড মৰ্নিং এই আমি আমাৰ ঘৰৰ পৰা আহি আছোঁ বাইলে আজি বৰ অলপ কাটিব লাগে মোৰ এই অলপ দিন আগত কাটিছিলোঁ 15 দিন আগত কাটিছিলোঁ অন্য 10 দিনৰ আগত কাটিছিলোঁ আজি আকৌ অলপ কাটিব লাগে বাইলে সোমাইছোঁ আৰু Looking for the latest trends? Amazon, India's ultimate fashion destination. Fashion trends only on Amazon.in. Download app and sign in now. বগা হৈ হয়তো আমাৰ বাৰী পাই গলো এতিয়া ডেনি এইটো বাৰী ৰখীয়া আমাৰ এইটো ডেনিটো ৰখীয়াজন নাই সেইকাৰণে তলা মাৰিব লাগিব ইয়াক মুইৰাটো দিব এতিয়া খাবলৈ ভাত গুটিবোৰ খালে ন যা মুইৰাটো খাগৈ মুইৰাটো খা অঁ চাহে আছে অঁ অঁ ক'লৈ লৈ গৈছে অনক খাবগৈ আৰু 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 ক'ত খাবগৈ অনক খাব ৰ'দ বিচাৰি ফুৰি ৰ'দ নাই আজি ৰ'দ নাই খা দে এয়া মোৰ বাকচ খুলিছে এই মানুহজনে খুলিছে পৰুৱা দেখিলে অ' পৰুৱা দেখি পৰুৱা কি কওঁ কষ্টকৈ বনাই নহয় সিহঁতি ড্ৰেছ পিন্ধি লৈছে মোৰ নাকাম ডিমা পকালি জ্বলালে কি মোৰবোৰ নাকামে নেকি ডিমা পকালি জ্বলাই লৈছে ধোঁৱা দোকান নাই অঁ ধোঁৱা দোকান নাই এই ৰাণীবিলাক কেইবাজনীও হৈ গৈছে সেইকাৰণে ৰাণীবিলাক অঁতৰাই দিবলগীয়া আছে বেছি ৰাণী হ'লে মানে উই উই গুচি যাব সেইখন ৰঙা হ'ল কেলে ইয়াৰ মানে কৰ্চ হ'বৰ কাৰণে গেটখন মেলি চাব লাগে কিন্তু সেইদিনাখন আপুনি চাইছিলে দেখোন মেলি চাবলৈ কৈছিলোঁ মেলি থোৱা আছিলে মাৰি থ'লে তাৰ মাৰি থ'লোঁ আকৌ আপুনি মাৰি থাকি চব ঠিক আছে গেটখন বন্ধ কৰাটোৱে বেয়া হৈছে এইটো নাই ৰখ নাই ন এইটো তাৰপাছত ৰখ নোলালে আমাৰ মিষ্টাৰ
আছে, রক্ত কম আছে, ফ্লোরিং আপনার নামটা কই দিয়ক। মোর নাম শ্রী মিন্টু বরা, মই আজি এই মৌ বাকস আজি হার্ভেস্টিং সিজন হার্ভেস্টিং করবো লোসো এটা সেরেনা ইন্ডিকা মৌ, গতি সেরেনা ইন্ডিকা বি কেনেকা হয়েছে নো কি কথা কে কয়ে স্যার তাকে সাম এটা নতুনকে প্রায় সিল হয়েছে রক, ইয়ারপর আমি হার্ভেস্টিং করি। হার্ভেস্টিং করার পিছতেও আমি খাবার লাম, এটা আমি কেনকে করি প্রথমতে চাকন উলিয়ালো আর যেহেতু অল্প বতর ঠান্ডা মৌয়ে চাকরপর মুখ যাব নিবিচার লাহে লাহে আমি জোকাই দিম। সরিয়হৰ পৰা ৰসটো বেছি ওলায়, এতিয়া এইটো সৰিয়হৰে ৰস। আমি ৰসটো চোৱাৰ লগতে গোটেই মৌ বাকচটো নিৰীক্ষণ কৰিব লাগিব যে ভিতৰৰ বস্তু যিখিনি ৰ'দ চেম্বাৰ আছে ঠিকে আছেনে নাই বা কিবা কিবি বেমাৰ লাগিছেনি গোটেইখিনি চাব লাগিব। আমি যিহেতু এটা ঠাণ্ডা ঠাণ্ডাৰ কাৰণে সেইকাৰণে দুখনমান ৰাখি দিছোঁ, খাবলৈওতো লাগিব সিহঁতক, দুখনমান আমি ৰাখি দিছোঁ। এইখনক কয় কুইন এক্সক্লুডাৰ, এইখন দিয়া থাকিলে ৰাণীজনী মধুকক্ষত বা হনি চেম্বাৰত আহিব নোৱাৰে আৰু যাৰ বাবে হনি চেম্বাৰত অকল হনিয়ে হয় আৰু পোৱালি চেম্বাৰত পোৱালিখিনি হয়, ৰাণীজনী ইয়াৰ মাজেদি সৰকি আহিব নোৱাৰে। ৰাণী দুই তিনিজনী হৈ যায় নেকি বাকচৰ কেতিয়াবা হয়, ৰাণীৰ সৃষ্টি নতুনকৈ হয় যেতিয়া সিহঁতি এইটোহেঁত বেমাৰ চব এইটোহেঁত ৱাক্সমথৰ পোক দেখিছে এইবোৰকে চাবলগীয়া কথা আৰু এটা আছে এইবোৰ চাব লাগে। এইটো এটা এইবিলাক শাকবোৰ খাই পেলাব নহ'লে খাই পেলাব সেইকাৰণে চাব লাগে মাজে মাজে ন। এতিয়া আপোনাৰ এইটো সম্পূৰ্ণ এটা এইটো যে দেখিছে এইটো হৈছে মতা মৌ আৰু এইখিনি হৈছে কৰ্মী মৌ পোৱালি। এতিয়া আমাক যিহেতু মতা মৌৰ প্ৰয়োজন নাই আমি এইখিনি কাটি দিম। মতা মৌ বনোৱাৰ পিছতে ইয়াতে কুইন বনাব, এইটো কুইন চেল বনাইছে দেখিছেনে, গতিকে ইয়াক কাটি দিয়াৰ পিছত ইয়াত কুইন নবনায় যিহেতু আমাৰ এই কুইনজন নতুন কুইন ধুনীয়াকৈ কণী পাৰি আছে। আমি ইয়াৰ নেক্সটখন চাম, ইয়াতো আপোনালোকে দেখা পাইছে কিমান সুন্দৰকৈ মানে পোৱালি দি আছে, গতিকে আমি এখন বংশবৃদ্ধি এই ওপৰৰ মমখিনি আমি চাফা কৰি যাম। এই মমখিনি চাফা কৰি থাকিলে ইয়াত পোক বা পতংগ পটককৈ সৃষ্টি নহয়। এইখন আমি ভৰাই দিলোঁ, তাৰ পিছৰখন ঠিক তেনেদৰে চাম। পুৰা ৰখ হৈছিল ৰখাইছেনে ৰস নহয় এইখিনি হৈছে পোৱালি পোৱালি ইয়াত কণী আছে দেখিব পাৰিছে পলু আছে কণী আছে সেই মমখিনি গুচাই দিলে পোক মমখিনি গুচাই দিলে সিহঁতি আখেই চিনি পায় দেই সিহঁতি মানুহ হেৰি চিনি পায় দেই মোক কেইদিনমান নাই হ'ব কিন্তু সেইদিনা তাহাঁতক ভিতৰত খাটিছিলোঁ যে গম পাইছে মদ খাই আহিলে একদম পুৰা খেদি খেদি লৈ যাব
এইবোৰ ৰস নেকি নহয় পোৱালি চিল মাৰিছে নাই অকণমান ৰস থাকিব লাগিব পোৱালিবোৰে কি খাব পোৱালিৰ কাৰণে ৰস ৰাখে এই আদা খাই আহিব নাই ন ইয়াৰ আদা খাই আহিব নাই এইফালে কিমান ধুনীয়া মাছ পোৱালি এই চাৰিখন ওলাম ন এই চাৰিখনৰ ৰস এইকেইটা কামুৰিলে মহে মোক কামুৰিলে এইখিনি কাটিব লাগিব কাটি খুব পাতলাকৈ কাটিব লাগিব এইটো হৈছে এক্সট্ৰেক্টৰ এইটো হৈছে ষ্টেইনলেছ ষ্টীল এক্সট্ৰেক্টৰ ইয়াত আপোনাৰ চাৰিটা ফ্ৰেম একেলগে পেৰিব পাৰি মানে একেলগে ৰস উলিয়াব পাৰি দুই চাৰিটা ফাইল লৈছে আপোনাৰ ধুনীয়াকৈ খুব প্ৰথমতে খুব লাহে লাহে ঘূৰাব লাগিব ওলাই চাৰিছে আৰু নিৰ্দিষ্ট স্পীডত ঘূৰাব লাগিব কৰিব অলপ দেখিব এই চাইডে ৰসটো ওলাই গ'ল নেকি এতিয়া আমি আকৌ তাক লুটিয়াই দিম এতিয়াখন ঠাই আকৌ লুটিয়াই লুটিয়াই দিম ৰস লাগিছে কিয় এই পাৰফিউম দি দিছে পাৰফিউমবিলাক কাজিয়া নালাগে ন সেইটো কথা এতিয়া তিনি নম্বৰটো হেৰি বাকচ খুলিছে চাৰি নম্বৰটো খুলিছে এতিয়া এয়া আমাৰ শ্ৰীমতী লাইশাক সিং আছে এই আকৌজনক দিব লাগিব নহয় তাৰপিছত আমাৰ গৰুলোক বইল কৰি খাবলৈ অঁ বইল কৰি খাবলৈহে ভাল আমি একদম নগা ওচৰতে থকা যে আগতে এই নগা লগত থাকি থাকি বইল মানে প্ৰায় বইলে খাওঁ বুলি ক'ব লাগিব অঁ অঁ বইল কৰিলে ভাল লাগে খাই বহুত ভাল লাগে বৰ এমুঠাল নি আমুঠাল নহ'ব ধনিয়া কিমান হ'ব দুই কেজি ওপৰ হ'ব দুই কেজি ওপৰ হ'ব তাৰমানে মৌ ৰস বুলি নহয় মৌখিনি ভাল কোৱাৰ কাৰণে চেষ্টা কৰিলোঁ চবে মিলি জুলি খাব লাগে আকৌ দহ দিনমানৰ পৰা বাৰ দিনমানৰ পিছত গোলাঘাটৰ যদি মৌ লাগে এজনী দিব দেই মোক ক'লে হ'ব বা চিনাকি মানুহ আৰু চাকৰি কৰা আকৌ এজনী চাকৰি আছে চব আছে যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব দেই এতিয়া গছত মৌ আছিলে এই মৌ এবাৰ তাৰমানে ফাটি গৈ গছত পৰি আছিলে কিন্তু এজনে টুপিতে ধৰি লৈ আহিলে আৰু এতিয়া ঘৰলৈ লৈ যাব দিছে তাত ঘৰত সজাত ভৰাই দিবগৈ তাৰপৰা মোক দেখুৱা আকৌ এইজনে ভয়তে অঁ মই ভয়তে মই টুপি লগাই আছোঁ হেলমেট হেলমেট মানে সেই বুলেট প্ৰুফ হেলমেট মোৰ কাৰণে বুলেট প্ৰুফ হেলমেট লগাইছোঁ মানে মই বলিয়া কুকুৰো ইমান ভয় নকৰোঁ মোৰ মোলৈ ইমান ভয় লাগে